এ রাম পরে উড়ান্ত পক্ষি পরে মরি মরি কত যায় জল যে দূরি। কালি হ্রদর মানে জল এনেকুৱা মানে বিষাক্ত, বৰশী যদি পক্ষী উৰি যায় সিও বোলে মৰে, এনেকুৱা এটা মানে বিষাক্ত জুইৰ নিচিনা। এৰা মৰয় তীৰৰ তৰু নালাগে বিলম্ব, জীৱে একে গাছ মাত্ৰ তীৰত কদম্ব। তাতে মাত্ৰ এডাল পাৰত হেনো মানে মাত্ৰ এডাল কদম গছহে মানে জীয়াই আছে, আৰু বাকী তাত একো তাৰমানে তৰু তীৰ্ণ একো নাই। এই পূৰ্বত গৰুৰে হৰি আনন্তে অমৃত, সেই কদম বত পৰি আছিলা কিঞ্চিত। পূৰ্বত হেনো মানে গুৰুৰে সেই অমৃতৰ মানে কল উৰাই লৈ আহোঁতে সেই কদম গছডালত হেনো মানে অলপমান পৰিদে ৰুইছিল, আৰু সেই হেতুকে মানে অমৃতৰ স্পৰ্শ পোৱাৰ কাৰণে সেই কদম গছডাল মানে জীয়াই আছে। এই ৰাম অমৃতৰ পৰশ পাইলে কইটো গাছে, সিহে তোহে কদম জীয়ন্তে ৰুহি আছে। এই কৃষ্ণে পৰশিৱ হেন তাহাৰো লিখিত, তাতে হেন মৰি বৃক্ষ দেখি সংগে ভুজংগমে নখিলা তাকে। এ মেলি হাজাৰে কফনা ফুফাই মহাৰাগে, জিব্বা মেলি কোৱাৰিছে লেকে কুৰ নাগে। এই আখি মুখে বজাই বিষ বখনি জ্বালা চনি, দুটৈ অহা জাৰ জ্বলে চকুত ৰাংগনি। চমৎকাৰে পাছে ফুকাৰয় সৰ্পগুদ্ৰ, মৰ্মস্থানে মাৰিল কৃষ্ণ কষেদি খুত। কালি নাগেও হেনো মৰ্মস্থানতে মানে খুট মাৰি দিছে, আহি মৰ্মস্থান মানে মূৰত হ'ব নেকি। এই ৰাম নজানে পাতো কি হৈবে প্ৰভুৰ প্ৰভাৱ, লাঞ্জে মেলাই ধৰিল কৃষ্ণৰ সৰ্ব গাঁৱ, আৰু নেজেদি মেৰিয়াই হেনো গোটেই গাটো মেৰিয়াই ধৰিলা। এই কৰিলে ক বন্দী গোবিন্দ ক গুৰ কালি, বিষ ৰজা লাট আছে তেওঁ নব নমালি। আৰু কালি নাগৰ বিষত হেনো মানে কৃষ্ণৰ অচেতন হৈ যোৱাটো মানে দেখুৱাইছে আৰু। আচ্ছা আচ্ছা, ঠিক আছে। দাদা থিয় হয়ে থাকবা দিয়ে একো নাই। জয় ৰাম বোলা, জয় হৰি বোলা, সেৱকীয়াৰ কুশলৰ অৰ্থে হৰি কৃষ্ণ প্ৰসন্ন হওক। কৃষ্ণ হৈছে গোটেইবিলাকে মানে কৃষ্ণক চাবা লাগি মানে যাই আছে। এই ৰাম হা কৃষ্ণ বুলি পাছে উচ্চাৰ এবচন, নন্দ যশোদাৰ ভাতি হৰি লচেতন। হা বাপ কৃষ্ণ পুত্ৰ কি কি দেখো বিলাই, গোবিন্দৰ খোজতে পৰন্তে দুয়ো যায়। এই লগতে চলন্ত বলো মনত হাসন্ত, জানি কৃষ্ণ প্ৰভাৱ কয়ে কোন ভাষন্ত। বলোভদ্ৰৰ লগত গেছি কিন্তু হলিও মানে তেওঁৰ মানে মনত দুখ লগা নাই, মনে মনে মানে এটা হাঁহিহে উঠছে, কাৰণ কৃষ্ণৰ প্ৰভাৱৰ কথা জানে। এই ৰাম মহা অসন তোহে চলে গোৱাল গোৱালি, কৃষ্ণৰ খোজক যাই পজাল নিহালি। ধ্বজ বজ্ৰ পংকজয় কুশ চিন চাই, খোজতে পৰন্তে যাই হুকে ধাতু নাই। এ গোপী হবে আৱৰি ধৰন্তে নেই তুলি, নন্দ চলি জান্ত যেন মৃত কপুতলি। এহি মতে
মিলে রাম মহাভাগ, নজা নজা বুলি বলো ভেটিলে কওয়াগ। পুলু ভদ্রই যায় মানে আগমাসিয়ার। এ হরপরদ বক একে তিলে সুৰ কৰি, নাহি চিন্তা এটিখনে আহিব অন্তৰি। একো চিন্তা কৰিব নালাগে, এই অলপ পিছতে আহিবো তেওঁ। এই ৰামকৃষ্ণৰ আগত হৰ্প পতংগ পৰাই, খেদাই বন্ত দুমিয়া কথা কাৰংগ চাই। অ বলো বচনে ব্ৰজ বাসী শান্ত ভুল, কৃষ্ণ ক আপেক্ষী কাষৰতে হবে ৰইল। অ ৰাম তোমাৰ আগত ইটো যেন ক্ষুদ্ৰ মহ, ইহা কমাৰিলে হৰি অহুইবে কোন যশ, কৰিও কৰুণাই অংক কৃষ্ণ কৃপাময়, অধাতু প্ৰাণ নাহি নাথ স্বামী মৰিল। এ ৰাম খাৰ ভাগি ওলমি মুখৰ পৰে লাল, আউৰ পৰ পৰি শকতে অহাৰ মিলে কাল। ৰাম লাগে মানে পাইলা শান্তি শাস্তি ভুঞ্জাইলা ইহা ক, অনকৰিও কৃপা মই অনাথয়া মাক। এই ৰাম প্ৰতিব্ৰতা নাৰীৰ স্বামীহে মুখ্য প্ৰাণ, আঞ্চল পাতি যায় আমি অ মাগো স্বামী দান। এহি বুলি কান্দয় কৃষ্ণৰ পাবে পৰি, অনয়নৰ পৰে আতি দুটকনি গৰি। হে ৰাম প্ৰতি পতিৰ সন্তাপে প্ৰাণ যেন ফুটি পৰে, স্ত্ৰীৰ কাৰুণ্য কৃপা অসম্পদিল বৰে। হে ৰাম হে ৰাম বিমোচিত কালিকো দেখিয়া কৃষ্ণ দেৱ, সৰ্পৰ শিৰৰ পৰা নামিল অন্ত দেৱে, ধাতু নামি আহিল জিলে কথং কথমপি, যমৰপুৰৰ পৰা আইল পুনৰপি। যমপুৰৰ পৰা বাছ স্বামীয়ে মুখ্য বুলি, স্বামী কোন আকৌ তাতো কথা আছে আছে নাই মিয়া কচোন আছে। তাকে কৈছো গৰাকী কোন সেইটো তাকে কৈছো মই। ঐ পাছে কিছু কিছু কৰি কেংকাই চুটি পাই, মেলিলে কয় আখি আতি ঐ হাতাশে ফুফাই। ঐ এন জানিলে ক কৃষ্ণ এন্ত এন্তে জগতৰ নাথ, কৰিলে প্ৰণাম নমাই হাজাৰে ক মাথ। মহাবেদনাত তাৰ মুখে নাখে মাত, লাখে লাখে বোলে অ কীৰ্তাঞ্জলি কৰি হাত। অ ৰাম সহসে দুজনয়াতি পুৰ সৰ্পজাতি, সৰ্বগুণে নুগুচাই আমাৰ অকুদয়াতি। ৰাজা মাহে মাহে গৰুৰক পূজা সৰ্ব প্ৰজা, অনেক নৈবদ্য দ্ৰব্য বলি বস্তু যত, বৃক্ষৰ মূলত অথবা অপ্ৰতিপূৰ্ণী মাহাত। গৰুৰ পূজা, এই গৰুৰ পূজা কোনদিনা হৈ গ'লে
কোনদিনা হৈ গেল গুৰুৰে পূজা, প্ৰতি এইটো মাহে মাহে বুলি কৈছিল, মাহে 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 প্ৰতি পূৰ্ণিমাত পূৰ্ণিমাত এতিয়া নহ'ব নেকি, এতিয়া নহ'ব নেকি, বিচাৰ পাল আমাৰ গপচাৰটো আছে নেকি, অ ৰাম ঘৰে ঘৰে দৰদেই ৰক্ষাৰ কাৰণে গৰুৰে ভোজৰে গৰুৰ কধাইলে সৰ্পা অদৰ্পা চমৎকাৰে দুয়োকো দুই দেখি আধৰি ল সংগে পাই যেন মেৰু অঞ্জন পৰ্বত একে ঠাই লগাইলে কোলাৰ ঘৰ খাৰ মূৰ বান্ধৱীৰি আন্দোলাই আন্দোলি কৰে অ দুয়ো দুই কপিৰি হীৰা অ ৰাম কৰন্তই আক্ৰান্তই আতি দুয়ো মহাবল দল দুপ পৃথিৱী আটো পেটল বল গৰুৰক ধৰি পাছে সৰ্প মহাঘূৰ হাজাৰেক মুখে সংগে ভেজাইলে কামোৰ একে একে দান্ত যেন লাংগল ৰয়িষ গৰুৰ সৰ্ব গাঁৱে অ লগাইলে কবিষ অ ৰাম বিষ্ণুৰ বাহন বীৰ বিষ কনগণি অকুপে জ্বলি লন্ত যেন তোলা তয়গণি ৰাম বিষ লগা নাই বিষক সেইকাৰণে আৰু অ ৰাম চাম্প দিলা কালিকো ধৰি লঠোঠে ঘালি শৰীৰৰ মাংস নখে পেলাইলা বখালি লাইনটো গৈছিল নেকি চেতন বীৰ বিবল পৰাই সনেক সন্ধুকি মনে কোনে আৱগাই অ ৰাম নুহু লক্ষ্য ভাগু পখিৰাজৰ সমান ইহাৰ হাতত কেনমতে ৰাখো প্ৰাণ হেন গুণী বেগে আখি ৰদে দিলা বুৰ খেদি গুৰি নপাই গৈলা অ পালতি গৰু ৰাম পৰময় নাথ ভৈল আন মৎস্য গণ দেখিয়া দয়াই ঋষি বুলি লব চন যদি দুনাই শান্ত ঐত মৎস্য একো প্ৰাণী মৰিবন্ত গৰুৰ বুলিলো সত্য প্ৰাণী কালি মাত্ৰ জানে আকনোতো শুনে আনে গৰুৰ ভয়ত বঞ্চিলা সেই চানে কৃষ্ণাই উচ্চা দিলা দুনাই দ্বীপতে বঞ্চিল শুনিনি প্ৰতিৰ মনে সংশয় গুচিল গুণ কৰ্ম কলিযুগে আঁত পৰে নাহি আন ধৰ্ম পৰম দুজন কলি পাপৰ সাগৰ কৰিলে মিল মলিন মতি সমস্তে লোকৰ কলি সৰ্পে দংশিলে ক হৰি লচেতন ৰাম নাম অমৃত ক কৰি ও যতন ৰাম ৰক্ষাই দিয়ে দেখোন প্ৰভু তে পিছে নেকি কৃষ্ণ ভগৱান মাতু বসারু কডাকি বোলাম স্বামী রাম প্রভু রাম রাম প্রভু হরি রাম
Ram Guru Ram Prabhu Ram Prabhu Ram Krishna Hari Ram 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 Krishna Aparada Vinahana Sujuna mena rayano Jani lame pokino harana Angoti nahi kes marana Aparada kema kari Tumi daya hilari মুখরক্ষা করি উসরণে মুখরক্ষা করি উসরণে কৃষ্ণ কৃষ্ণ।